কবিতাৰ শিৰোনাম এবাৰ আহিবা মাজুলীলৈ। এবাৰ আহিবা মাজুলীলৈ, শংকৰ মাধৱৰ মিলন ভূমি মণিকাঞ্চন ক্ষেত্ৰ চাবলৈ। নৈৰ পাৰৰ কহুৱাৰে শুভ্ৰ বসন পৰিধান কৰা বলুকাত জিৰাবলৈ। যেতিয়াই আহা তুমি কিন্তু নিৰাশ নোহোৱা, বছৰৰ প্ৰতিটো ঋতুৰ সৈতে আলিংগন কৰি মাজুলীয়ে আদৰণি জনাব তোমাক। আহিবা তুমি, শৰতৰ পূৰ্ণিমা পূৰ্ণ যৌৱনা মাজুলীৰ বুকুত কৃষ্ণৰ ৰাসক্ৰিয়াৰ আমোদ ল'বলৈ, নতুবা শীতৰ কুঁৱলীয়ে চুমি যোৱা দুবৰিৰ দলিচাত শুই সোণোৱালী স্বপ্নপুৰত বিভোৰ হ'বলৈ। বসন্তৰ পৰশত প্ৰাণ পোৱা মাজুলীৰ বিনন্দীয়া প্ৰকৃতিত উন্মনা হ'বলৈ তুমি আহিবা। দক্ষিণ পাট বেঙেনাআটি আউনীআটি গড়গুলৰ দৰে গুৰুজনাৰ সমল সঞ্চিত সত্ৰ চাবলৈ তুমি নাপাহৰিবা। পাল নাম ভাওনা সমাৰোহৰ দৰে আধ্যাত্মিকতাৰ সুৰ প্ৰৱাহিত মাজুলীৰ উৎসৱত ভাগ ল'বলৈ তুমি আহিবা। হাতীদাঁতৰ পাতি সোণৰ নাও আদি সম্পদৰ প্ৰাচুৰ্যত তুমি মতলীয়া হ'বা। শালমৰাৰ মৃৎশিল্প, চামগুৰিৰ মুখা শিল্পৰ বৰ্ণময় শোধাত তুমি মন্ত্ৰমুগ্ধ হ'বা। খহনীয়াৰ খহুৱা বানে জুৰুলা কৰা কত ৰাতি উজাগৰে কটোৱা মাজুলীবাসীৰ মুখত তুমি কিন্তু দুখৰ ছাঁ, হতাশাৰ ছাপ দেখা নোপোৱা। দেখিবা মাথো মৌ মিঠা এটি হাঁহিৰে তোমাক আপোন কৰাৰ দুৰ্বাৰ হেঁপাহ। শেষত পুনৰ কওঁ, এবাৰ আহিবা মাজুলীলৈ, পৃথিৱীৰ বৃহত্তম নদীদ্বীপ লক্ষ্মীৰ ভঁৰালত তোমাৰ পদধূলা দিবলৈ।